নিশাহা মুখলধাৰ বৰষুণৰ পিছতে মহানগৰীৰ কটাহবাৰীত অঘটন সংঘটিত হৈছে। কটাহবাৰীৰ নিজৰা পাৰত ভূমিস্খলন হৈ মৃত্যু হ'ল অষ্টম শ্ৰেণীৰ এজন ছাত্ৰৰ। এই ভূমিস্খলন হৈ হোৱাপাতিতে মৃত্যু হ'ল ছাত্ৰজনৰ। মৃত্যু হোৱা ছাত্ৰজনৰ নাম সাহিল হুছেইন। মহানগৰীৰ কটন কলেজিয়েটৰ ছাত্ৰ আছিল সাহিল। 4 মাহ পূৰ্বৰে পৰা বসবাস কৰিছিল কটাহবাৰীৰ নিজৰা পাৰত আৰু ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত আছিল সেই ঠাইখন। বনাঞ্চল সংকুচিত কৰি জনাঞ্চললৈ পৰিৱৰ্তনৰ ফলতেই সংঘটিত হৈছে এই ঘটনাটো আৰু এজন ছাত্ৰই অষ্টম শ্ৰেণীৰ এজন ছাত্ৰই প্ৰাণ হেৰুৱাবলগীয়া হৈছে ভূমিস্খলনৰ ফলত গুৱাহাটী মহানগৰীত।